ओम शांति। 20 अगस्त 2020 हाकार मुरुले। आजिर मुख्य हारत बाबाई कैसे मरमर सन्तान हकल निजर सुरक्षार कारणे विकार रूपी मायार पिंजरार परा सदाय बाची थाकिब लागे देह अभिमानत केतियाव आहिब नालागे। आजिर प्रश्न पुण्य आत्मा हबर कारणे पिताय सकलो सन्तानक कोनतो मुख्य शिक्षा दिए उत्तरत बाबाय कैसे बाबाय कय सन्तान सकल पुण्य आत्मा हबलय हले एक श्रीमतत सदाय चलि थाका स्मरणर यात्रात अवहेला नकरिबा। दुई आत्मा अभिमानी हबर कारणे पूरा पूरा पुरुषात करि काम महाशत्रुर ऊपरत जय प्राप्त करा। एयाय हैछे समय पुण्य आत्मा होय एई दुखधाम पार होय सुख धामलै जोवार। ओम शांति। पिताय हे सदाय सन्तान सकलक सोधे शिव बाबार कारणे एनेकै कोवा नहब जे सती सन्तान थकाजन आत्मा बुरतो अनादि हयेई पिताओ होय। एई समयत जेतिया नेकि पिता आरु दादा दुयु आसे तेतियाई सन्तान सकलक सम्भालिब लगिया होय। किमान सन्तान आसे जि सकलक सम्भालिब लगिया होय एजन एजनर खतियान राखिब लगिया होय। जेनेकै लौकिक पितारो चिन्ता थाके नहय जानो भाबे आमार सन्तानो ए ब्राह्मण वंशत आहिले भाल होय आमार सन्तानो पवित्र होय पवित्र जगतत जावक कत ए पुरोनी मायार नलात जाते बई ना जाय। बेहदर पितार सन्तान सकलर प्रति चिन्ता थाके किमान केन्द्र आसे कोन सन्तान कलय पठियाले सुरक्षित होय थाकिबो। आजिकालि सुरक्षात থকাটো কঠিন জগতত কোনো সুরক্ষা নাই স্বর্গত প্রত্যেকেই সুরক্ষিত হৈ থাকে ইয়াত কারোয়ে সুরক্ষা নাই করবাত নহয় করবাত বিকার রূপী মায়ার পিঞ্জরাত ফসি যায়। এতিয়া তোমালোক আত্মা সকলে ইয়াত পাঠ পাই আসা সত্যর সংগও ইয়াত আছে ইয়াতেই দুঃখ ধামর পরা পাৰ হৈ সুখ ধামলৈ যাব লাগে। কিয়নো এতিয়া সন্তানসকলে জানিছে দুখধাম কি সুখধাম কি যথাযথ এতিয়া দুখধাম। আমি পাপ বহুত কৰিলোঁ আৰু তাত পুণ্য আত্মাসকলহে থাকে। আমি এতিয়া পুণ্য আত্মা হ'ব লাগে। এতিয়া তোমালোক প্ৰত্যেকেই নিজৰ 84 জন্মৰ বুৰঞ্জী ভূগোল জানি গলা। জগতত কোনেও 84 জন্মৰ বুৰঞ্জী ভূগোল নাজানে। এতিয়া পিতা আহি গোটেই জীৱন কাহিনী বুজাইছে। এতিয়া তোমালোকে জানা আমি সম্পূৰ্ণ পুণ্য আত্মা হ'ব লাগে। স্মৰণৰ যাত্ৰাৰ দ্বাৰা ইয়াতে বহুত ঠগ খাই গাফিলতি কৰাৰ কাৰণে পিতাই কয় এই সময়ত গাফিলতি ভাল নহয় শ্রীমতত চলিব লাগে। তার ভিতরতো মুখ্য কথা কয় এটা হৈছে স্মরণর যাত্রাত থাকা দ্বিতীয়ত হৈছে কাম মহাশত্রুর ওপৰত বিজয়ী হব লাগে। পিতাক সকলোৱে আহ্বান করে কিয়নো তেওঁৰ পৰা আত্মা সকলে শান্তি আৰু সুখৰ উত্তৰাধিকাৰ পায়। আগতে দেহ অভিমানী হৈ থাকোঁতে একো জনা নাছিল এতিয়া সন্তানসকলক আত্মা অভিমানী কৰি তোলা হয়। নতুনসকলক প্ৰথমতে সদৰ দ্বিতীয়তে বেহদৰ পিতাৰ পৰিচয় দিব লাগে। বেহদৰ পিতাৰ পৰা ভাগ্যত স্বৰ্গ পোৱা যায় সদৰ পিতাৰ পৰা ভাগ্যত দুজক অৰ্থাৎ নৰক পোৱা যায়। সন্তান যেতিয়া প্ৰাপ্তবয়স্ক হৈ পৰে তেতিয়া সম্পত্তিৰ অধিকাৰী হয়। যেতিয়ালৈকে বুজিব পৰা হয় তেতিয়া পুনৰ লাহে লাহে
মায়ার অধীন হৈ পৰে। সেই সকলোবোৰ হৈছে ৰাৱণ ৰাজ্যৰ অৰ্থাৎ বিকাৰী জগতৰ ৰীতি নীতি। এতিয়া তোমালোক সন্তানসকলে জানা এই সৃষ্টিখনৰ পৰিৱৰ্তন হৈ আছে, এই পুৰণি সৃষ্টিৰ বিনাশ হৈ আছে। এখন গীতাতেই বিনাশৰ বৰ্ণনা আছে, অন্য কোনো শাস্ত্ৰতেই মহাভাৰত মহাযুদ্ধৰ বৰ্ণনা নাই। গীতাৰে এই পুৰুষোত্তম সংগম যুগ, গীতাৰ যুগ মানে আদি সনাতন দেৱী দেৱতা ধৰ্মৰ স্থাপনা। গীতা হয়েই দেৱী দেৱতা ধৰ্মৰ শাস্ত্ৰ, গতিকে এয়া গীতাৰ যুগ, যিহেতু নতুন সৃষ্টি স্থাপন হৈ আছে। মনুষ্যও পৰিৱৰ্তন হ'ব, মনুষ্যৰ পৰা দেৱতা হ'ব। নতুন সৃষ্টিত নিশ্চয় দৈৱী গুণ থকা মনুষ্যৰ প্ৰয়োজন নহয় জানো? এই কথাবোৰ জগতে নাজানে, তেওঁলোকে কল্পৰ আয়ুসৰ সময় বহুত দি দিলে। এতিয়া তোমালোক সন্তানসকলক পিতাই বুজাই আছে, তোমালোকে বুজি পোৱা যে যথাযথ বাবাই আমাক পঢ়ায়। কৃষ্ণক কেতিয়াও পিতা, শিক্ষক বা গুৰু বুলি ক'ব নোৱাৰে। কৃষ্ণ যদি শিক্ষক হয় তেন্তে ক'ৰ পৰা শিকিলে? তেওঁক জ্ঞানৰ সাগৰ বুলি ক'ব নোৱাৰে। এতিয়া তোমালোক সন্তানসকলে ডাঙৰ ডাঙৰসকলক বুজাব লাগে, পৰস্পৰ লগ হৈ পৰামৰ্শ দিব লাগে যে সেৱাৰ বৃদ্ধি কেনেকৈ হয়, বিহং মাৰ্গৰ সেৱা কেনেকৈ হয়, ব্ৰহ্মা কুমাৰীসকলৰ কাৰণে যি ইমান হুলস্থুল কৰে পাছত বুজিব এওঁলোকটো সঁচা, বাকী জগতখন হৈছে মিছা। সেইকাৰণে সঁচাৰ নাওক লৰাই থাকিব, ধুমুহাটো আহে নহয় জানো? তোমালোক নাও হয় যি পাৰলৈ যোৱা। তোমালোকে জানা আমি এই মায়াবী সৃষ্টিৰ পৰা পাৰ হৈ যাব লাগিব। সৰ্বপ্ৰথমত ধুমুহা আহে দেহ অভিমানৰ, সেইটো হৈছে সকলোতকৈ বেয়া। এইটোৱেই সকলোকে পতিত কৰি তুলিছে। সেয়েহে পিতাই কয় কাম মহাশত্ৰু, এইটো যেন বহুত প্ৰবল ধুমুহা, কোনোৱেতো ইয়াৰ ওপৰত বিজয়ো প্ৰাপ্ত কৰিছে। গৃহস্থ ব্যৱহাৰত গৈ পুনৰ বাচিবলৈ যত্ন কৰে, কুমাৰ কুমাৰীসকলৰ কাৰণেতো বহুত সহজ। সেইকাৰণে নামো কানহেয়া অৰ্থাৎ কানাই বুলি গায়ন কৰা হৈছে। ইমান কন্যাসকল নিশ্চয় শিৱ বাবাৰে হ'ব, দেহধাৰী কৃষ্ণৰতো ইমান কন্যা হ'ব নোৱাৰে। এতিয়া তোমালোকে এই পঢ়াৰ দ্বাৰা পাত্ৰাণী হৈ আশা হওক। ইয়াত মুখ্যতঃ পবিত্ৰতাৰো দৰকাৰ, নিজকে নিজে চাব লাগে যে স্মৰণৰ খতিয়ান ঠিক আছেনে। বাবাৰ ওচৰলৈ কাৰোবাৰ 5 ঘণ্টাৰ, কাৰোবাৰ 2-3 ঘণ্টাৰো খতিয়ান আহে। কোনোৱেতো নিলিখেই, বহুত কম স্মৰণ কৰে। সকলোৰে যাত্ৰা এক ৰস হ'ব নোৱাৰে। এতিয়া অনেক সন্তানৰ বৃদ্ধি হ'ব, প্ৰত্যেকেই নিজৰ খতিয়ান চাব লাগে। মই কিমান উচ্চ পদ পাব পাৰিম, কিমান আনন্দিত হওঁ? মই সদায় আনন্দিত নহওঁনো কিয়, যিহেতু উচ্চতকৈ উচ্চ পিতাৰ হৈ গ'লোঁ? ড্ৰামা অনুসৰি তোমালোকে বহুত ভক্তি কৰিলা, ভক্তসকলক ফল দিবলৈকে পিতা আহিছে। ৰাৱণ ৰাজ্যতো বিকৰ্ম হয়েই তোমালোকে পুৰুষাৰ্থ কৰা, শতপ্ৰধান সৃষ্টিলৈ যাবৰ বাবে। যদি পুৰা পুৰুষাৰ্থ নকৰে তেতিয়া শতলৈ আহিব, সকলোৱে জানো? ইমান জ্ঞান ল'ব, খবৰ নিশ্চয় শুনিব, আকৌ য'তে হ'লেও থাকক। এইকাৰণে চুকে কোণে যাব লাগিব, বিদেশতো মিছন হ'ব লাগে, যেনেকৈ বৌদ্ধসকলৰ
খ্ৰীষ্টিয়ান সকলৰ ইয়াত মিশন আছে নহয়, অন্য ধৰ্মাৱলম্বীসকলক নিজৰ ধৰ্মলৈ অনাৰ মিশন অৰ্থাৎ প্ৰচাৰ থাকে। তোমালোকে বুজোৱা যে আমি প্ৰকৃততে দেৱী দেৱতা ধৰ্মৰ আছিলোঁ, এতিয়া হিন্দু ধৰ্মৰ হৈ গ'লো, তোমালোকৰ ওচৰলৈ সৰহ সংখ্যক হিন্দু ধৰ্মৰ সকলহে আহিব, তাৰ ভিতৰতো যি শিৱৰ দেৱতাসকলৰ পূজাৰী হ'ব তেওঁলোক আহিব। যেনেকৈ বাবাই কৈছে ৰজাসকলৰ সেৱা কৰা, তেওঁলোক প্ৰায়ে দেৱতাসকলৰ পূজাৰী হয়, তেওঁলোকৰ ঘৰত মন্দিৰ থাকে, তেওঁলোকৰো কল্যাণ কৰিব লাগে। তোমালোকেও বুজা যে আমি পিতাৰ সৈতে দূৰ দেশৰ পৰা আহিছোঁ, পিতা আহিছেই নতুন সৃষ্টি স্থাপনা কৰিবৰ বাবে, তোমালোকেও কৰি আছা, যিয়ে স্থাপনা কৰিব তেওঁ পালনো কৰিব। অন্তৰত নিচা থাকিব লাগে যে আমি শিৱ বাবাৰ লগত আহিছোঁ দৈৱী ৰাজ্য স্থাপনা কৰিবলৈ, গোটেই বিশ্বক স্বৰ্গ কৰি তুলিবলৈ। আচৰিত লাগে যে এই দেশত কি কি কৰি থাকে, পূজা কেনেকৈ কৰে, নৱৰাত্ৰিত দেৱীসকলৰ পূজা হয় নহয় জানো, ৰাত্ৰি হয় যদি দিনো হয়। তোমালোকৰ এটি গীতো আছে নহয়, কি কৌতুক দেখিলোঁ, মাটিৰ পুতলা সাজি সুশোভিত কৰি তাৰ পূজা কৰে, তাৰ প্ৰতি আকৌ অন্তৰৰ আকৰ্ষণ ইমান বেছি হৈ যায় যে যেতিয়া ডুবাবলৈ যায় তেতিয়া কান্দি দিয়ে। মনুষ্যৰ মৃত্যু হ'লে তেতিয়া সবাধাৰলৈ যায়, হৰিবোল হৰিবোল বুলি কৈ ডুবাই দিয়ে। অনেকে যায় নহয়নে, নদীটো সদায় আছে, তোমালোকে জানা যে এয়া যমুনাৰ কণ্ঠ অৰ্থাৎ পাৰ আছিল, য'ত ৰাস বিলাস আদি কৰিছিল, তাতো ডাঙৰ ডাঙৰ মহল থাকে, তোমালোকে গৈ নিৰ্মাণ কৰিবা। যেতিয়া কোনোবাই ডাঙৰ পৰীক্ষাত পাছ কৰে তেতিয়া তেওঁৰ বুদ্ধিত উদয় হয়, পাছ হৈ আকৌ এইটো কৰিম, ঘৰ সাজিম। তোমালোক সন্তানসকলেও খেয়াল ৰাখিব লাগে, আমি দেৱতা হওঁগৈ, এতিয়া আমি নিজৰ ঘৰলৈ যাম, ঘৰখনক স্মৰণ কৰি আনন্দিত হোৱা উচিত। মনুষ্যই যাত্ৰা কৰি ঘৰলৈ উভতিলে তেতিয়া আনন্দিত হয়, মই এতিয়া ঘৰলৈ যাম য'ত জন্ম লৈছিলোঁ, চৰি য'ত জন্ম হৈছিলোঁ। আমি আত্মাসকলৰো ঘৰ হৈছে মূল বতন, কিমান আনন্দিত হয় মনুষ্যই ইমান ভক্তি কৰে মুক্তি পাবলৈ। কিন্তু ড্ৰামাত ভূমিকা এনেকুৱা আছে যে কোনেও উভতি যাব নোৱাৰে, তোমালোকে জানা যে তেওঁলোকে আধাকল্প নিশ্চয় ভূমিকা পালন কৰিব লাগিব। আমাৰ এতিয়া 84 জন্ম পূৰা হ'ল, এতিয়া উভতি যাব লাগিব আৰু পুনৰ ৰাজধানীলৈ আহিম। বস, ঘৰ আৰু ৰাজধানী স্মৃতিত আছে, ইয়াত বহি থাকিও কোনো কোনোৰ নিজৰ কাৰখানা আদি স্মৃতিত থাকে। যেনেকৈ চোৱা বিৰলা নামক ব্যক্তি আছে, তেওঁৰ কিমান কাৰখানা আদি আছে, গোটেই দিন তেওঁৰ খেয়াল চলি থাকে চাগে। তেওঁক যদি কোৱা বাবাক স্মৰণ কৰা তেন্তে তেওঁৰ কিমান অসুবিধা হ'ব, খনে খনে ঠাণ্ডা অৰ্থাৎ ব্যৱসায় স্মৃতিলৈ আহি থাকিব। সকলোতকৈ সহজ হয় মাতৃসকলৰ, তাতকৈ সহজ হৈছে কন্যাসকলৰ, জীৱনতে মৰি যাব লাগিব, গোটেই সৃষ্টিখনক পাহৰি যাব লাগিব। তোমালোকে নিজকে আত্মা বুলি বুজি শিৱ বাবাৰ হোৱা, ইয়াক জীৱন্তে মৰি যোৱা বুলি কোৱা হয়। দেহ সহিত দেহৰ সকলো সম্বন্ধ এৰি নিজকে আত্মা বুলি বুজি শিৱ বাবাৰ হৈ যাব লাগে, শিৱ বাবাকে স্মৰণ কৰি থাকিব লাগে, কিয়নো পাপৰ বোজা শিৰত বহুত আছে। সকলোৰে অন্তৰেতো বিচাৰে আমি জীৱন্তে মৰি শিৱ বাবাৰ হৈ যাওঁ,
দেহর বোধ না থাকক আমি অহরেরি হয়ে আহিছিল পুনৰ অহরেরি হয়ে যাব লাগিব। পিতার হৈছা যেতিয়া পিতার বাহিরে অন্য কোনোৱে স্মৃতিত থাকিব নালাগে। এনেকুৱা সোনকালে হৈ গ'লে তেতিয়া যুদ্ধও সোনকালে আৰম্ভ হৈ যাব। বাবাই অর্থাৎ ব্ৰহ্মা বাবাই কিমান বুজাই যে আমিতো শিৱ বাবাৰ হয় নহয় জানো, আমি তাৰ নিবাসী, ইয়াততো কিমান দুখ। এতিয়া এইটো অন্তিম জন্ম হয়, পিতাই শুনাইছে যে তোমালোক যেতিয়া সতু প্ৰধান আছিলা তেতিয়া অন্য কোনো নাছিল, তোমালোক কিমান চহকী আছিলা, যদিও এই সময়ত পইচা কৰি আদি আছে কিন্তু এইবোৰতো একোৱে নহয়, কঢ়ি হয়। এই সকলোবোৰ অল্পকালৰ সুখৰ কাৰণে, পিতাই বুজাইছে অতীতত দান পুণ্য যদি কৰিছিল তেতিয়া পইচাও বহুত প্ৰাপ্ত হয়, পুনৰ দান কৰে, কিন্তু এয়া হৈছে এটা জন্মৰ কথা, ইয়াততো জন্ম জন্মান্তৰৰ কাৰণে চহকী হৈ যায়। যিমানেই ডাঙৰ বুলি কোৱা হয় সিমানেই ডাঙৰ দুখ পোৱা হয়। যাৰ বহুত ধন আছে তেওঁ আকৌ অনেক কথাত ফচি থাকে, কেতিয়াও জ্ঞানত স্থিৰ হৈ থাকিব নোৱাৰে। কোনো সাধাৰণ দুখীয়া হ'লেহে সমৰ্পিত হৈ যাব, চহকী কেতিয়াও সমৰ্পিত হ'ব নোৱাৰে। তেওঁলোকে উপাৰ্জন কৰে পুত্ৰ নাতিসকলৰ বাবে যে আমাৰ কুল চলি থাকক, নিজে সেই ঘৰলৈ নাহিব, পুত্ৰ নাতিসকল আহিব। যিসকলে ভাল কৰ্ম কৰিছে, যেনেকৈ যিয়ে বহুত দান কৰে তেওঁ ৰজা হয়, কিন্তু সৰ্বদা স্বাস্থ্যৱানটো নহয়, ৰাজত্ব কৰিলেনো কি হ'ল, অবিনাশী সুখ নাই। ইয়াত প্ৰতিটো খোজতেই অনেক প্ৰকাৰৰ দুখ আছে, তাত এই সকলোবোৰ দুখ দূৰ হৈ যায়। পিতাক আহ্বান কৰে যে আমাৰ দুখ দূৰ কৰা, তোমালোকে বুজি পোৱা যে সকলোবোৰ দুখ দূৰ হ'ব, মাথো পিতাক স্মৰণ কৰি থাকা। এজন পিতাৰ বাহিৰে আন কাৰো পৰা উত্তৰাধিকাৰ পাব নোৱাৰে। পিতাই গোটেই বিশ্বৰ দুখ দূৰ কৰে। এইটো সময়তো জন্তু আদিও কিমান দুখী, এইখন হৈছে দুখধাম। দুখ বাঢ়ি গৈ থাকে, তমো প্ৰধান হৈ গৈ থাকে। এতিয়া আমি সংগম যুগত বহি আছোঁ, তেওঁলোক সকলো কলি যুগত আছে। এয়া হৈছে পুৰুষোত্তম সংগম যুগ। বাবাই আমাক পুৰুষোত্তম কৰি গঢ়ি তুলি আছে। এয়া স্মৃতিত থাকিলেও আনন্দ থাকিব, ভগৱানে আমাক পঢ়ায়, বিশ্বৰ মালিক কৰি গঢ়ি তোলে। এইটো ভালদৰে স্মৃতিত ৰাখিবা যে আমি তেওঁৰ সন্তানসকল, এই পঢ়াৰ দ্বাৰা ভগৱান ভগৱতী হ'ব লাগে নহয় জানো। ভগৱানটো হৈছে সুখদাতা, তেন্তে দুখ কিয় হয়? সেয়াও পিতাই বহি বুজায়, ভগৱানৰ সন্তানসকল আকৌ দুখত কিয় আছে? যিহেতু ভগৱান দুখহৰ্তা সুখকৰ্তা হয়, গতিকে নিশ্চয় ভগৱান দুখতেই আহে। সেয়েহে গায়নো আছে, তোমালোকে জানা যে পিতাই আমাক ৰাজযোগ শিকাই আছে, আমি পুৰুষাৰ্থ কৰি আছোঁ, ইয়াত জানো সংশয় থাকিব লাগে। আমি বিকেসকলে ৰাজযোগ শিকি আছোঁ, মিছা জানো কম, কাৰোবাৰ সংশয় আহিলে বুজাব লাগে যে এয়াতো পঢ়া হয়, বিনা সন্মুখত থিয় হৈ আছে। আমি হৈছোঁ সংগম যোগে ব্ৰাহ্মণ টিকনি, প্ৰজাপিতা ব্ৰহ্মা আছে যেতিয়া নিশ্চয় ব্ৰাহ্মণো থাকিব, তোমালোককো বুজাইছে, সেয়েতো নিশ্চয় কৰিছা
দৃঢ় হৈছা। বাকী মুখ্য কথা হৈছে স্মৃতিৰ যাত্ৰা, ইয়াতে বিঘিনি আহে নিজৰ খতিয়ান চাই থাকা, মই কিমানলৈ পিতাক স্মৰণ কৰোঁ, কিমানলৈ আনন্দৰ মাত্ৰা বাঢ়ি গৈ থাকে। এইটো আন্তৰিক আনন্দ থাকিব লাগে যে আমাৰ বাগানৰ মালিক পতিত পাৱনৰ মৰমৰ হাত প্ৰাপ্ত হৈছে, আমি শিৱ বাবাৰ সৈতে ব্ৰহ্মাৰ দ্বাৰা হাত মিলাওঁ, অৰ্থাৎ মৰমৰ উষ্ম আদৰণি জনাওঁ। ভাল বাৰু, অতি মৰমৰ কল্পৰ পিছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা বাপ দাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত, আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আত্মিক সন্তানসকলেও আত্মিক মাতা পিতা বাপ দাদাক স্নেহপূৰ্ণ স্মৰণ, সুপ্ৰভাত আৰু নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য সাৰ এক, নিজৰ ঘৰ আৰু ৰাজধানীক স্মৰণ কৰি অপাৰ আনন্দত থাকিব লাগে। সদায় স্মৃতিত থাকিব লাগে যে আমাৰ যাত্ৰা সমাপ্ত হ'ল, আমি এতিয়া নিজৰ ঘৰলৈ যাম, আকৌ ৰাজধানীলৈ আহিম। দুই, আমি শিৱ বাবাৰ সৈতে ব্ৰহ্মাৰ দ্বাৰা হেণ্ডছেক কৰোঁ, তেওঁ এই বাগিচাৰ মালিকে, আমাক পতীতৰ পৰা পাৱন কৰি আছে, আমি এই পঢ়াৰ দ্বাৰা স্বৰ্গৰ পাত ৰাণী হওঁ, এইটো আন্তৰিক আনন্দত থাকিব লাগে আজিৰ বৰদান। অব্যভিচাৰী আৰু নিৰ্বিঘ্ন স্থিতিৰ দ্বাৰা প্ৰথম জন্মৰ প্ৰালব্ধ প্ৰাপ্ত কৰোতা সমীপ আৰু সমান হোৱা, অব্যভিচাৰী আৰু নিৰ্বিঘ্ন স্থিতিৰ দ্বাৰা প্ৰথম জন্মৰ প্ৰালব্ধ প্ৰাপ্ত কৰোতা সমীপ আৰু সমান হোৱা। বিস্তাৰভাৱে এক, যিসকল সন্তানে ইয়াত পিতাৰ গুণ আৰু সংস্কাৰৰ সমীপত আছে, সৰ্বসম্বন্ধেৰে পিতাৰ সান্নিধ্য আৰু সমানতাৰ অনুভৱ কৰে, তেওঁলোকে তাত ৰয়েল অৰ্থাৎ অভিজাত কুলত প্ৰথম জন্মৰ সম্বন্ধত সমীপত আহে। দুই, প্ৰথমত তেওঁলোকে আহিব যিসকলে আদিৰ পৰা এতিয়ালৈকে অব্যভিচাৰী আৰু নিৰ্বিঘ্ন হৈ আছে। নিৰ্বিঘ্নৰ অৰ্থ এইটো নহয় যে বিঘ্ন নাহিবই, ইয়াৰ অৰ্থ হ'ল সদায় বিঘ্নৰ ওপৰত বিজয়ী হৈ থাকিব। এই দুটা কথা যদি আদিৰ পৰা অন্তলৈকে ঠিকে আছে, তেন্তে প্ৰথম জন্মত সংগী হ'বা। আজিৰ শ্লোগান, শান্তি মৌনতাৰ শক্তিৰে নেতিবাচকক ইতিবাচকলৈ পৰিৱৰ্তন কৰা। শান্তি মৌনতাৰ শক্তিৰে নেতিবাচকক ইতিবাচকলৈ পৰিৱৰ্তন কৰা। ওম শান্তি। ওম শান্তি। 20 আগষ্ট 2020ৰ সাকাৰ মুৰুলী।